ভাতৃ বন্ধুসকল, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট দিছোঁ, মানে চাহকাপ খাবলৈ ষ্টাৰ্ট দিছোঁ। বাকী ইয়াৰ পৰা ওলাই মেলি ফুৰিম, ভালদৰে ফুৰিম। আৰু এইটো চাগে আমাৰ মানে লাষ্ট লগ পোৱা বুলি হ'ব পাৰে, কাৰণ এবাৰ আমি নবুদপাই এবাৰ ওলাম, সেইটো কাৰণে এবাৰ লাষ্ট হ'ব পাৰে আমাৰ লগ পোৱা বুলি। সেইটো কাৰণে সিহঁতৰ লগত একেলগে ফুৰিম বুলি ভাবিছোঁ। চাহকাপে প্ৰথম, মানে চাহকাপ প্ৰথম তাৰপিছত আৰু কিবা কিবি আছে। আপোনালোকে ভালদৰে মানে ভিডিঅ'টো চাই থাকক। ই মোৰ মানে একদম প্ৰথম, মানে নবুদত ফাৰ্ষ্ট হ'ব, মানে ই মোৰ লগত মানে মই বেলেগ বেলেগ দহটা হৈ গ'ল মানে। তাৰপিছত বাকী বন্ধুসকল, আমি মানে ঘূৰি ঘূৰি হোটেলত সোমাই দিছোঁ। প্ৰথম মানে শ্বিলঙকে খাওঁ বুলি আহিছোঁ, তাৰপিছত আৰু মানে আৰম্ভণি দিম। আৰু আজি ভিডিঅ'টো আপোনালোকে ভালকৈ চাই থাকিব, ইয়াত মানুহ বহুত আছে যিহেতু, আৰু পিছত এখন আছে। নতুন স্পৰ্টিং এই মিডল যাবৰ কাৰণে মানে এটা স্পৰ্টিং কিনিবলৈ লৈছে ইয়াত পইচা ফুলি একো নাই একো নাই, তই মানে ভালকৈ ল দেই। ৰিমিডল যাবলৈ লৈছে স্পৰ্টিং, অঁ ঠিক ঠিক আছে। ডাঙৰ নাই অন্য কিবা কবি, এয়া কি কি বুলি কৈছে, আগলৈ চিলো, অঁ দামটো বেছি হ'ল, অঁ কমালে ঠিক আছে। অকণমান আমি ফুৰি ফুৰি মানে আৰু এডোখৰ জেগা পাই গ'লোহি। আজি ফুৰি ভাল লাগিছে যিহেতু আমাৰ মানে আমি ধুবক এতিয়া লগ পাইছোঁ, বহু দিনৰ পাছত লগ পাইছোঁ, ভাল লাগিছে অলপ নহয়, ভালেই ভাল লাগিছে আৰু। মানে আপুনি যেতিয়া পুৰণা অলপ লগ পাই যায় ন, পুৰণা বুলি ক'ব নোৱাৰি আৰু, মানে মেমৰিজবোৰ ফ্ৰেছেই হৈ আছে, ভাল লাগিছে আৰু লগ পাই। ইয়াক মই দুবছৰ দিন পোৱা নাই, সেইটো কাৰণে বেয়া লাগিছে। আৰু এইটো চাগে আমাৰ লাষ্ট পুৱা হ'ব, কাৰণ চবেই এটা টুৱেলভৰ পাছততো চব মানে এটা বেলেগ লাইনত যায়, নতুন নতুন ইনষ্টিটিউটত গুচি যাব, সেইটো কাৰণে নাপাম। ভাল লাগিছে আজি এই ভিডিঅ'টোৱে মানে লাষ্টত গৈ থাকিব। আজি ভিডিঅ'টো সঁচাকৈ বহুত আপোনালোকক দেখাবলগীয়া আৰু মানে বহুত ভাল লাগিছে, মানে আপোনালোকক কিবা এটা ইনস্পিৰেশ্যন পাব যে বন্ধুত্ব ভাল লাগিছে। আৰু আমাৰ মজাত আৰু কেইজনমান বহুত কেইজনমান আছে, মহাকৈ বন্ধু মানে দেখা আছোঁ। এই ৰোহনক ফাৰ্ষ্ট দেখালোঁ, এইটো ৰোশন গগৈদাক আগৰ পৰাই মানে গগৈদা মোৰ কেমেৰা পাৰ্চন, আৰু সুৰজ সুৰজ আৰু মেইন প্লেয়াৰটো আমাৰ অভিনৱ। তুমি কিবা এটা কোৱা, তোমাৰ কাৰণে এই ভিডিঅ'টো ভালকৈ বনোৱা হৈছে, তুমি প্লিজ কিবা এটা কৈ দিয়া। শিৱসাগৰত আহি কেনেকুৱা লাগিছে, নাজিৰা ল'ৰা আহি ভাল লাগিছে, অঁ যা ভাল চালোঁ, ভাল চালো। আৰু আৰু বেলেগ কিবা কোৱা, কিবা দুৰ্গা চুগা দেখিলা নে? দেখিলো, ভাল লাগিলে। ইণ্ডিয়া জি গৈছে, কোহলি 95-100 নহ'ল, একো নাই। ভাইৰাট কোহলি, মই এটাই কৈছোঁ, পূজা চাই ভাল লাগিছে। আৰু সুভাশিষ মেইন প্লেয়াৰটো ইয়ে, ইয়াৰ কাৰণে আজি মানে পূজাখন আমাৰ চোৱা হ'ল বুলি ক'ব পাৰি। লাষ্ট মণ্ডপটো আপোনালোকক দেখাই আছোঁ, আমাৰ মানে নাৰ্ছিং ৰুমৰ ওচৰত যোনটো মণ্ডপ, সেইটো মানে ভাল লাগিছে। আমাৰ গ্ৰুপটোৱে কৈছে মানে ভাল লাগিছে বুলি, সেই মণ্ডপটো আপোনালোকক দেখাম, গৈ আছোঁ। ৰাতি মানে বহুত বাজি গ'ল, আৰু এইটো লাষ্ট মণ্ডপটো আপোনালোকক যোনটো দেখাম বুলি কৈছিলোঁ, মানে আমাৰ যোনটো ভাল লাগিব আৰু আপোনালোকেও ভাল লাগিব চাগে। এই দেখো পৰা ষ্টাৰ্ট
আমাৰ জাঙিয়া কিনিবলৈ আহিছে অভিনৱ কোনটো কিনিবি জাঙিয়া এইটো জাঙিয়া কিনিম বুলি কৈছে এইটো ধুনীয়া এইটো বোলে সৰু হ'ব ভালদৰে দেখিলে এইটোৱে লাষ্ট আছিল আৰু আমি অলপ মানে আগলৈ যাম ভিডিঅ'টো আপোনালোকে ভালদৰে চাই থাকিব অকল মানে এতিয়া আমি এটা অন্ধকাৰ ৰাস্তাত আহি পাই গ'লোহি এটা অন্ধকাৰ ৰাস্তাত মোৰ লগত আছে উজ্জ্বল উজ্জ্বল তুমি কি ক'ব বিচাৰা মানে অন্ধকাৰ ৰাস্তাটোত তোমাক গৈ কেনেকুৱা লাগিছে বা মানে মনটো কেনেকুৱা লাগিছে মানে এতিয়া ভাইবটো কেনেকুৱা আহিছে তুমি সেইটো কোৱা মোৰ ভয় লাগিছে মুঠতে মই নাজানো কেনেকুৱা জেগাত লৈছে কোনটো ৰাস্তা কোনটো এইবোৰ চুক গলি লৈছে এতিয়া মই অকণমান ধৰিব পৰা নাই কিবা হ'লে ধুবটা কথা মেইনলি কথাটো হৈছে কি মোৰ মানে ভূতলে ভয়টো বেছি আৰু তাতে আজি মেইন হেকাৰটো মোৰ লগত আছে উজ্জ্বল তুমি ওলাই এইটোৱে মেইন মানে মেইন হেকাৰটো মোৰ লগত যোনটো আছে ইয়ে আৰু মেইন কথাটো হৈছে কি ই যেনেকৈ ভয় কৰে মই ভয় কৰোঁ কিন্তু ৰাস্তাটো বেলেগ ডেঞ্জাৰ ৰাস্তাটো আপোনালোকে ভালদৰে চিনি পোৱা নাই চাগে মই আপোনালোকক চিনাকি কৰাই দিছোঁ এইটো থানামুখৰ দুই নম্বৰ পট্টিটো আৰু উজ্জ্বল তুমি লাষ্টত মানে কি ক'ব বিচাৰা মানে আজি মানে তোমাৰ গৈ কেনেকুৱা লাগিলে বা ক'ত গৈ পূজা পূজাত ফুৰি কেনেকুৱা ভাল লাগিলে পূজা বেছিকৈ ফটো মৰা হ'ল আৰু কিবা খোৱা বোৱা হ'ল খালি এটা পেণ্ডেলত সোমালোঁ আমি সেইটো তুমি বেয়া কৰিলা সেইটো বেয়া গম পাইছোঁ বাৰু আৰু বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই থাকক আমি লাষ্ট মোমেণ্ট এটা দেখাম আপোনালোকক আৰু উজ্জ্বল আৰু কি ক'বলৈ বিচাৰিছা নহয় নহয় তুমি আকৌ এবাৰ কৈ দিয়া তোমাৰ কথা আমাৰ লাষ্ট ভিডিঅ'টো আমি ৰেষ্টুৰেণ্টত সোমোৱা হ'ব তাত ভিডিঅ'টো বনাম তাত আমাৰ সামৰণি হ'ব দুৰ্গা পূজা ভিডিঅ' আৰু তেতিয়াহ'লে ভাষাটো আমি ভিডিঅ'টো নিদিম নেকি প্লিজ মানে ভাষানৰ ভিডিঅ'টো আমি দিম নে নিদিম ভাষানৰ ভিডিঅ'টো দিব লাগিব ভাষান চাবলৈ আহিম ভাষান চাবলৈ আহিম পৰহিলে গোটেইকেইটা আহিম ভাষান নাচিমো লাগিলে নাচিম মাৰ খাম মাৰিম ভিডিঅ' চলিব মানে মই মেইনলি ধন্যবাদ দিবলৈ বিচাৰিছোঁ সূৰ্যক ই মেইনলি মানুহটো ডিমৰ পৰা আহিছে ডিমৰ পৰা শিৱসাগৰ আহি গৈছে মোৰ মানে ভাল লাগিছে ই ক'লে যে কি এবাৰ আমি ভিডিঅ'ত ওলাব লাগিব আৰু শিৱসাগৰ পূজা চাব লাগিব আৰু তই মোৰ চেনেলৰ ওপৰত কি ক'বলৈ বিচাৰ কৈ দে মই এটাই কথা ক'ম মই কিন্তু বুজি নাপাওঁ যে তোমাৰ কথাবিলাক কেনেকৈ বুজাম এতিয়া মই পূজা চাই মুঠতে ভাল লাগিল মানে ধ্ৰুৱদা কাৰণে ভাল লাগিল বনাই আছে যেনে বনাই আছে তেনেকৈ হৈ যাব আৰু ভাষাটো চাব লাগিব গোটেইকেইটা গোটেইকেইটা চাম নাচিম লগ কৰিম ফূৰ্তি কৰিম তেনেকৈ খাই মেলি যাওঁ আৰু ধুনীয়াকৈ আৰু মেইনলি আৰু এজনক ধন্যবাদ দিবলৈ বিচাৰোঁ এজন আমাৰ নাজিয়া পৰা মানে ইয়াত পাইছে শিৱসাগৰ পাইছে ইয়াক ভাল লাগে ই ইয়াক যেতিয়া কওঁ মই যে এটা ভিডিঅ' বনাম শিৱসাগৰত ই ডাইৰেক্ট আহি যায় মই সেইটো কাৰণে ইয়াক ভাল লাগে ই মোৰ লগত মানে প্ৰথমবাৰ আমি যেতিয়া নবুদত ফাৰ্ষ্ট গৈছোঁ তেতিয়া মানে অভিনৱ কান্দি থাকে বিচনাত কান্দি থাকে মই তাক কওঁ যে কি ভাই তই নাকান্দিবি মই একেই মই একে তথাপিতো সি কয় যে কি নাই এনেকৈ নহওঁ ভাল লাগিল পইণ্টত যাওঁ বুলি ভাবিছোঁ কি পাম কি খাম নাজানো গৈ থাকোঁ আপোনালোকৰ ভিডিঅ'টো চাই যি পাম তাকে খাম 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 বুজাই চাই ভাল বিৰিয়ানী পইণ্ট পাই গ'লো কি কি খাবি মানে এতিয়া মই ভাবিছোঁ আমি বিচাৰিছোঁ হায়দৰাবাদী কিন্তু পোৱা নাই কৈছে মোৰাদাবাদীহে আছে বুলি চাই লওঁ এতিয়া কি হয় অ'কে আমি মুঠতে যিহেতু পাই গ'লোহি বিৰিয়ানী পইণ্ট কিবা এটা হ'লেও খাম মুঠতে মাল আহি গ'ল চিকেন বিৰিয়ানী